ৰাস্তাৰ ওপৰলৈ যোৱাৰ সপোন আছিল। সি মোবাইলৰ টাৱাৰটো বাছি ল'লে। বহুত ওপৰলৈ গুচি গ'ল। তলৰ পৰা মাতি আছে সকলোৱে। বিচৰাবোৰ পাবলৈ সকলোৱে চেষ্টা কৰে, কিন্তু কথাতে কয় নহয়, চুৰি বিদ্যা উত্তম বিদ্যা, ধৰা পৰিলে তিলৰ খুন্দা। কথাটো তেনেকুৱাই AS-17M5688 নম্বৰৰ এইখন ছুইফ্ট ডিজায়াৰ লৈ আহিছিল চুৰৰ এটা দল। চাৰিজনীয়া দলটোৱে কোকৰাঝাৰৰ ৰূপচী উপআৰক্ষী চকীৰ অন্তৰ্গত কুৰ্চাকাটি বজাৰত থকা এটা এয়াৰটেল টাৱাৰত চুৰি কৰিবলৈ ওলাই আহিছিল। এয়াৰটেল টাৱাৰৰ ৰেডিঅ' ৰিম'ট ইউনিট চুৰি কৰাৰ লক্ষ্য। তেনেতে দেখা পালে একাংশ স্থানীয় লোকে, লগে লগে চিঞৰ বাখৰ লগালে। তাকে শুনি তিনিটা চোৰ পলাল। এটা চোৰ থাকি গ'ল টাৱাৰৰ কাষত। একাংশ লোকক দৌৰি অহা দেখি বপুৰা উঠি গ'ল টাৱাৰৰ ওপৰত। স্থানীয় লোকে খবৰ দিলে আৰক্ষীক, আহিল খাকি পোছাকধাৰী। আৰক্ষীয়ে কয়, বাবা নামিয়া। চোৰে কয়, মই নামি নাযাওঁ। ইমান সুন্দৰ চেহেৰা, তই এইবোৰ কাম কিয় কৰাহে? কোনো কাৰণত নামি নাহে, কাৰণ টাৱাৰৰ ওপৰত বহি থকা চোৰে জানে তলত ৰাইজে লৈ থকা বাঁহৰ পাৱাৰ। চাৰি ঘণ্টা চোৰ ওপৰত, আৰক্ষী টাৱাৰৰ তলত। ৰৈ ৰৈ ভৰি বিষোৱাৰ পাছত আৰক্ষীৰ টৰ্চৰ পোহৰত নামি আহিল চোৰ। টৰ্চ জ্বলি থকালৈকে সকলো ঠিকে আছিল। আৰক্ষীয়ে চোৰটোক কিবা কিবি সুধি আছিল। যেতিয়াই টৰ্চৰ পোহৰ নাইকিয়া হ'ল, আৰক্ষীয়ে সোধে, তোৰ নাম কি? চোৰে কয়, মই নামি নাযাওঁ, মোক মাৰিব। আৰক্ষীয়ে সুধিলে, আৰু এনেকুৱা কাম কৰিবিনে? চোৰে কয়, মই নামি নাযাওঁ। ঘৰ ক'ত? চোৰে কয়, মই নামি নাযাওঁ। গাড়ীত তুলি ল'লে আৰক্ষীয়ে। তেতিয়াও চোৰে কৈয়ে থাকিল, মই নামি নাযাওঁ। তামাৰ হাতৰ পৰা আব্দুল আহাব, NKTV+।